আজি এই ভিডিঅ'টোত মই তোমালোকক শোণিতপুৰ ডিষ্ট্ৰিক্টত অহা প্ৰি ফাইনেলৰ ইংলিছ আৰু অসমীয়াৰ কুৱেশ্যন পেপাৰ দুখন দিম। চ' PDF দুটা কেনেকৈ ডাউনলোড কৰিবা তোমালোকে ডেছক্ৰিপশ্যনত যাবা, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিখা থাকিব যে ইংলিছ প্ৰি ফাইনেল পেপাৰ PDF আৰু আছামিজ প্ৰি ফাইনেল PDF। চ' PDF দুটা ডাউনলোড কৰি লোৱা। আৰু কোনোবাই যদি মই আগৰ ভিডিঅ'বিলাক চোৱা নাই, মানে আগতে মই বহুতকেইটা তেনেকুৱা ভিডিঅ'ত বহুত পেপাৰ দি থৈছোঁ, সেইখিনি ভিডিঅ'ৰ লিংকো ডেছক্ৰিপশ্যনতে থাকিব, তাৰপৰা ডাউনলোড